So hello everyone, welcome once again to the banking platform of Avid Shiksha. Avid Shikshaৰ banking platform লৈ আপোনালোকক মই পুনৰ স্বাগতম জনাইছো। So already banking আজি thumbnailটো হ'ল আমাৰ ages, আমি আজি age related problem বিলাক আজি আমি solve কৰিম using ratio লগাই পেলাই আমি কেনেকৈ solve কৰিব লাগে সেই problem বিলাক আমি আজি আনিছো আৰু আপোনালোকৰ আগত এই টপিকটো আমি এই কাৰণে আনিছো কাৰণ আগৰ যিকেইটা ক্লাছ আমি কৰিছিলোঁ ৰেচিঅ'ৰ ওপৰত তাতে মই কৈছিলোঁ যে ৰেচিঅ'ৰ যিখিনি কনচেপ্ট আমি আপোনালোকৰ লগত ডিছকাছ কৰিছোঁ আৰু PYQ ডিছকাছ কৰা অলৰেডি আপোনালোকৰ লগত বেংকিং ছেশ্যনত হৈছে। চ' এই ছেশ্যনটোত আগৰ ছেশ্যনকেইটাত সেইকেইটা আমি কৰিছোঁ। চ' এই ছেশ্যনটোত আজি আমি ৰেচিঅ'টো কোন কোন টপিকৰ ওপৰত আমি এপ্লাই কৰিব পাৰোঁ। চ' ইয়াৰে ফাৰ্ষ্ট যিটো টপিক হয় ৰেচিঅ'টো আমি অলৰেডি আগতে মই আপোনালোকৰ আগত কৈছিলোঁ যে ৰেচিঅ'ৰ যিটো টপিক হয় সেইটো আমি যেনেকৈ এজ ৰিলেটেড প্ৰব্লেম হ'ল বা মিক্সাৰ এণ্ড এলিগেশ্যন হ'ল তাতে আমি এপ্লাই কৰোঁ। চ' আজি আমি প্ৰেক্টিকেল এপ্লিকেশ্যন অফ ৰেচিঅ'ৰ ওপৰত আমি সেইকাৰণে এজেছৰ টপিকটো আনিছোঁ য'ত আমি ৰেচিঅ'ৰ প্ৰেক্টিকেল এপ্লিকেশ্যনবিলাক আমি কৰোঁ। চ' আজি এই ক্লাছটোত আমি ৰেচিঅ' ইউজ কৰি এজ ৰিলেটেড প্ৰব্লেমবিলাক আমি কেনেকৈ কুইক টাইমত ছল্ভ কৰিব পাৰোঁ সেইটো আমি ডিছকাছ কৰিম। চ' আহক আমি ক্লাছটো আৰম্ভ কৰিবলৈ লৈছোঁ। চ' যিটো আমাৰ ৰেচিঅ' এজৰ যিটো কনচেপ্ট হয় এজৰ কনচেপ্টটোত আমি কেনেকৈ ৰেচিঅ' এপ্লাই কৰোঁ সেইবোৰ আমি ডিছকাছ কৰিম য'ত আমি ৰেচিঅ' ইউজ কৰি পেলাই এজ ৰিলেটেড প্ৰব্লেমবিলাক ছল্ভ কৰিব পাৰোঁ। তো আমি তাতে ৰেচিঅ' ইউজ কৰি পেলাই ছল্ভ কৰিম আৰু য'ত আমি কিছুমান প্ৰব্লেমছ আমি এজেছৰ পাওঁ য'ত আমি ইকুৱেশ্যন ফৰ্ম কৰিব লাগে য'ত ইকুৱেশ্যন ফৰ্ম কৰিব লাগে তাতে আমি ইকুৱেশ্যন ফৰ্ম কৰাকৈ তাৰ চলিউশ্যন উলিয়াবলৈ আমি ট্ৰাই কৰিম। চ' আহক আমি ক্লাছটো ফ'ল' কৰিবলৈ লৈছোঁ। চ' ক্লাছটো বিগিন কৰিম। ফাৰ্ষ্ট অফ অল আপোনালোকে দেখিছে শ্লাইডত যে আমি কেনেকৈ বেলেঞ্চ কৰোঁ। বেলেঞ্চিং অফ ৰেচিঅ'টো আগতেও আপোনালোকৰ আগত ডিছকাছ কৰিছোঁ। চ' আজি আমি ইয়াতে এজ ৰিলেটেড প্ৰব্লেমবিলাকতো কেনেকৈ ৰেচিঅ' বেলেঞ্চ কৰি পেলাই আমি ছল্ভ কৰোঁ সেইখিনিও আমি আপোনালোকৰ আগত ইয়াতে এই ছেশ্যনটো ডিছকাছ কৰিম। য'ত ইকুৱেশ্যন ফৰ্ম কৰিব লাগে তাতে আমি ইকুৱেশ্যন ফৰ্ম কৰিম আৰু য'ত কিছুমান হাই লেভেল প্ৰব্লেমছো আপোনালোকে ইয়াৰ নেক্সট ছেশ্যনত দেখিবলৈ পাব। চ' এই ছেশ্যনটো আজি আমি আৰম্ভ কৰিবলৈ লৈছোঁ ফাৰ্ষ্ট কুৱেশ্যনৰ থ্ৰু দি। চ' কুৱেশ্যনটো ডিছপ্লে হৈছে, কুৱেশ্যনটো আপোনালোকে একবাৰ নিজে ট্ৰাই কৰিবলৈ চাব। চ' ইয়াতে কৈছে যে 12 years ago the ratio of the ages of A and B was 7:4 বুলি কৈছে। 12 years ago যিটো ৰেচিঅ' হয় A আৰু Bৰ মাজত সেইটো আপোনালোকৰ 7:4 বুলি কৈছে আৰু 15 years হেন্স, এতিয়া 15 years হেন্স মানে আফটাৰ 15 years। চ' আফটাৰে হওক বা হেন্সে হওক এই দুটা টাৰ্ম যেতিয়া ইউজ কৰিব আমি জানিম যে প্ৰেজেণ্টৰ পৰা 15 years। আজি যদি মোৰ এজটো 5 years হয় 15 years পিছত কিমান হ'ব 20 years। সেই বস্তুটোৱে হেন্স আৰু আফটাৰত আমি এই ৱৰ্ডকেইটা থ্ৰু দি এইটোৱে বুজি পাওঁ। আৰু কৈছে দ্য ৰেচিঅ' অফ দি এজেছ অফ A and B উইল বি 16:3 15 years হেন। তাৰমানে 15 yearsৰ পিছত এই ৰেচিঅ'টো হৈ যাব আপোনালোকৰ 16:13। আমাক কি উলিয়াবলৈ দিছে দ্য প্ৰেজেণ্ট এজ অফ বি উলিয়াবলৈ দিছে। চ' আহক এই কুৱেশ্যনটো আমি আগৰ ক্লাছতে এবাৰ ডিছকাছ কৰিছিলোঁ। চ' এই কুৱেশ্যনটো আমি ছল্ভ কৰিবলৈ চাওঁ। চ' ফাৰ্ষ্ট অফ অল প্ৰথমতে আমাক কি কৈছে 12 years ago বুলি কৈছে। এতিয়া এটা কথা আপোনালোকে গম পাব যে যেতিয়া আমি ৰেচিঅ'ৰ প্ৰব্লেমবিলাক কৰিম এটাই কনচেপ্ট এই কুৱেশ্যনটো কৰিবলৈ আমি ইউজ কৰিব লাগিব। ধৰি লওক A and B দুজন ব্যক্তি আছে আৰু তেওঁলোকৰ যিটো এজ আছে এৰ এজটো হ'ল 10 years আৰু বিৰ এজটো হ'ল ধৰি লওক 15 years। চ' তেওঁলোকৰ মাজত যিটো এজৰ গেপ আছে সেইটো 5 yearsৰ হয়। চ' আমি যদি ধৰোঁ এৰ যিটো প্ৰেজেণ্ট এজ সেইটো 10 years হয় আৰু বিৰ যিটো প্ৰেজেণ্ট এজ সেইটো 15 years হৈ আছে। চ' আফটাৰ এইটো যিটো গেপ আছে তেওঁলোকৰ মাজত এই ডিফাৰেঞ্চটো 5 years হৈ আছে এজৰ ডিফাৰেঞ্চটো, আৰু এই এজৰ ডিফাৰেঞ্চটো তেওঁলোকে মৰাৰলৈকে ছেম হৈ থাকিব। যদি মই ইয়াতে কওঁ যে কনচেপ্টটো এনেকুৱা যদি ইয়াতে মই আফটাৰ 10 years হেন্স বুলি কৈছে চ' প্লাছ 10 years প্ৰেজেণ্টত যদি এৰ এজটো 10 হৈ আছে আফটাৰ 10 years এৰ এজটো 20 হৈ যাব আৰু আফটাৰ 10 years যিটো বিৰ এজ হৈ আছে সেইটো আপোনালোকৰ 25 years হৈ যাব। কিন্তু যিটো গেপ আছে তেওঁলোকৰ মাজত 20-25 সেইটো আপোনালোকৰ 5 years হৈ যাব। চ' এই যিটো গেপ হয় এজৰ যিটো ডিফাৰেঞ্চ হয় সেইটো আপোনালোকৰ দুজন ব্যক্তিৰ মাজত সদায় কনষ্টেণ্ট হৈ থাকে। চ' দিছ ইজ দ্য মেইন কনচেপ্ট, যিটো গেপ হয় সেইটো কনষ্টেণ্ট হৈ থাকে। চ' এই কনচেপ্টটোৱে আজি আমি এই কুৱেশ্যনটোত এপ্লাই কৰিম। চ' কুৱেশ্যনটো আমি আৰম্ভ কৰিছোঁ। চ' আমি যিটো এজ আছে এজ টু বি 12 years ago বুলি কৈছে। এতিয়া এই যিটো এজ কৈছে এই 7:4 এইটো 12 years ago। চ' -12 বুলি মই লিখিম -12 years ago এজ টু বিৰ যিটো ৰেচিঅ' হয় সেইটো আপোনালোকক কিমান বুলি দিছে 7:4 বুলি দিছে আৰু 15 years হেন তাৰমানে প্লাছ 15 years
প্ৰেজেন্টৰ পৰা 15 ইয়াৰ্ছ হেন্স সেই ৰেচিঅ'টো কিমান হৈ যাব 16:13 হৈ যাব এতিয়া আপোনালোকে কি কৰিব যিটো গেপ আছে তেওঁলোকৰ মাজত 12 আৰু 15ৰ যিটো গেপ আছে সেইটো অবভিয়াছলি আপোনালোকৰ 27 ইয়াৰ্ছ হ'ব 12 আৰু 15ৰ 27 ইয়াৰ্ছ হ'ব 27 ইয়াৰ্ছ কেনেকৈ হ'ব তাৰমানে আপোনালোকে ধৰক এইটো যদি আপোনালোকৰ প্ৰেজেণ্ট এজটো পি বুলি ধৰে আফটাৰ 12 ইয়াৰ আফটাৰ 15 ইয়াৰ্ছ প্লাছ 15 মই এড কৰিম আৰু প্ৰেজেণ্টৰ পৰা 12 ইয়াৰ্ছ আগত মানে -12 এতিয়া -12ৰ পৰা 15ৰ যিটো গেপ হয় নাম্বাৰ লাইনত এইটো 27 ইয়াৰ্ছ হয় চ' দিছ ইজ দ্য থিং 27 ইয়াৰ্ছে গেপ হ'ব তেওঁলোকৰ মাজৰ যিটো এজ ডিফাৰেঞ্চ হয় সেইটো 27 ইয়াৰ্ছত হ'ব আৰু আমি এতিয়া যিটো ৰেচিঅ' দিছে ৰেচিঅ'ৰ গেপটো আমি চাম চাওক এতিয়া চাওক যে 7ৰ পৰা 16 হৈছেগে আৰু 4ৰ পৰা 13 হৈছেগে চ' অবভিয়াছলি ইয়াতে কিমান বাঢ়ি আছে পাৰ্ট ৱাইজ যদি আমি চাওঁ ৰেচিঅ'টো 4ৰ পৰা 13 মানে 9 পাৰ্টছ ইনক্ৰিজ হৈছে আৰু 7ৰ পৰা 16 মানে 9 পাৰ্টছ ইনক্ৰিজ হৈছে চ' ৰেচিঅ'ৰ হিচাপত আমি যদি চাওঁ ৰেচিঅ'ৰ হিচাপত আমি কি পালোঁ যে 9 ইয়াৰ্ছৰ তেওঁলোকৰ গেপটো হৈ আছে আৰু কুৱেশ্যনৰ মতেদি যিটো গেপ হৈ আছে এজৰ সেইটো 27 ইয়াৰ্ছ হৈ আছে চ' অবভিয়াছলি ইয়াতে যিটো 9 পাৰ্টকৈ বাঢ়িছে 9:9 এই যিটো 9 পাৰ্ট বাঢ়িছে এই 9 পাৰ্টৰ যিটো ভেলু হয় সেইটো আপোনালোকৰ 27 ইয়াৰ্ছ হৈ আছে চ' অবভিয়াছলি আপোনালোকৰ 1 পাৰ্টৰ যিটো ভেলু হ'ব সেইটো 3 ইয়াৰ্ছ হ'ব আৰু আমাক কি উলিয়াবলৈ দিছে প্ৰেজেণ্ট এজ অফ বি উলিয়াবলৈ দিছে অবভিয়াছলি প্ৰেজেণ্ট এজ অফ বি উলিয়াবলৈ দিছে তাৰমানে এই বিৰ প্ৰেজেণ্টেজটো উলিয়াবলৈ দিছে হয়তো আপোনালোকে এই বস্তুটো ইয়াৰ পৰা 12 ইয়াৰ্ছৰ পৰা ওলাব পাৰে আৰু 15ৰ পৰা ওলাব পাৰে যদি মই এতিয়া বিৰ প্ৰেজেণ্টেজটো উলিয়াব লাগে চ' অবভিয়াছলি মই যদি এইটো ৰেচিঅ'ৰ পৰা ওলাওঁ বিফৰ 12 ইয়াৰ্ছৰ ৰেচিঅ'টোৰ পৰা ওলাওঁ বিফৰ 12 ইয়াৰ্ছ ৰেচিঅ'টোৰ পৰা ওলালে অবভিয়াছলি এইটো আপোনালোকৰ বিৰ এজটো কিমান হৈ যাব এইটো হৈ যাব 4 পাৰ্টৰ ভেলুটো কিমান হৈ যাব 4:3 ইয়াতে যিটো 4 আছে সেইটো 4:3 আৰু বিৰ আহিব এইটো 12 ইয়াৰ্ছ কিন্তু এই যিটো 12 ইয়াৰ্ছ ওলাইছে বিৰ এজটো এইটো 12 ইয়াৰ্ছ আগৰ এজ চ' আমাক সুধিছে প্ৰেজেণ্ট এজটো অবভিয়াছলি 12 ইয়াৰ্ছ আগৰ এজটো যদি 12 হয় 12 ইয়াৰ্ছ পিছৰ এজটো আমি উলিয়াব লাগিব তাৰমানে অবভিয়াছলি আমি +12 কৰিব লাগিব আকৌ ইয়াতে +12 কৰিব লাগিব +12 কৰিলে অবভিয়াছলি এইটো 24 ইয়াৰ্ছ ওলাব তাৰমানে বিৰ যিটো প্ৰেজেণ্টৰ এজ হ'ব সেইটো আপোনালোকৰ 24 ইয়াৰ্ছ হ'ব আপোনালোকে যদি এই ৰেচিঅ'টোৰ পৰা ওলায় আকৌ ঠিক তেনেকৈ প্ৰেজেণ্ট এজটো যদি উলিয়াব লাগে আপুনি এইটো ইউজ কৰি পেলাই উলিয়াব পাৰে বিৰ এজটো যদি 13 ইয়াতে হৈ আছে চ' অবভিয়াছলি এইটো বস্তু কিমান হৈ যাব বিৰ যিটো এজ হ'ব সেইটো 13 × 3 that will be 39 years কিন্তু এই যিটো 39 years ওলাইছে এইটো এজটো ওলাইছে 15 years hence তাৰমানে প্ৰেজেণ্টৰ পৰা 15 years আগত চ' অবভিয়াছলি মই ইয়াতে কি কৰিব লাগিব অবভিয়াছলি ইয়াতে -15 years কৰিব লাগিব এটা প্ৰেজেণ্টটো উলিয়াবলৈ আৰু 39 - 15 is 24 years চ' আপোনালোকে ইয়াৰ পৰা উলিয়াই অবভিয়াছলি যিটো প্ৰেজেণ্টেজ ওলাব সেইটো আপোনালোকৰ 24 yearsে পাব চ' এইটোৱে হয় ৰেচিঅ' ইয়াত আমি বেলেঞ্চ এইকাৰণে কৰিব লগা হোৱা নাই কাৰণ অলৰেডি ইয়াতে যিটো পাৰ্ট হৈ আছে এইটো ইকুৱেলি ডিষ্ট্ৰিবিউট হৈ আছে 7ৰ পৰা 16 9 পাৰ্ট ইনক্ৰিজ হৈছে আৰু 4ৰ পৰা 13 9 পাৰ্ট ইনক্ৰিজ হৈছে চ' আমি ইয়াতে নিজাকে বেলেঞ্চ কৰিব লগা হোৱা নাই অলৰেডি দিছ ৰেচিঅ' ইজ বেলেঞ্চ চ' অবভিয়াছলি আপোনালোকে যি দুটাই ৰেচিঅ'ৰ পৰা ওলাই ইয়াৰ পৰা উলিয়াই হয়তো ইয়াৰ পৰা উলিয়াই আপোনালোকে বি ৰেচটো সুধিছে 24 years ইয়াৰ আনচাৰ হৈ যাব চ' কাৰেক্ট আনচাৰ উইল বি অপশ্যন নম্বৰ চি 24 years অ'কে চ' বেলেঞ্চিঙৰ কথাটো আমি আগৰ ক্লাছতো পাতিছোঁ ইয়াতেও আমি আজি এই ছেশ্যনটোত য'ত বেলেঞ্চ কৰিব লাগে তাতে আমি বেলেঞ্চ কৰি যাম চ' ফাৰ্ষ্ট কুৱেশ্যনৰ আনচাৰটো হ'ব আপোনালোকৰ 24 years আপোনালোকে নিজেও এই কুৱেশ্যনটো একবাৰ ট্ৰাই কৰি চাব অ'কে নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটো ছেইম কনচেপ্টতে হৈছে আপোনালোকে ছেইম দিছে চ' ইয়াতে চাওক কি কৈছে যিটো কৈছে 16 years ago দ্য ৰেচিঅ' 16 years ago বুলি কৈছে তাৰমানে অবভিয়াছলি এগ' বুলি ক'লে -16 বুলি দিম 16 years ago দ্য ৰেচিঅ' অফ এ এণ্ড বি এজ টু বিৰ যিটো ৰেচিঅ' হয় সেইটো আপোনালোকৰ 9:5 বুলি কৈছে মই লিখিম 9:5 তাৰপিছত কৈছে 10 years hence 10 years hence means প্ৰেজেণ্টৰ পৰা আফটাৰ প্ৰেজেণ্টটো যদি ইয়াতে 0 বুলি ধৰোঁ 10 years hence তাৰমানে +10 years প্ৰেজেণ্টৰ পৰা 10 years hence +10 years hence the ratio of ages of a and b will be 10:7 so 10:7 মই মাৰ্ক কৰিম ঠিক আছে এইখিনি কৰি ল'লোঁ আৰু আমাক কি বুলি সুধিছে ইয়াতে প্ৰেজেণ্ট এজ অফ এ প্ৰেজেণ্ট এজটো সুধিছে চ' অবভিয়াছলি এতিয়া আপোনালোকে চাওক প্ৰেজেণ্টৰ পৰা প্ৰেজেণ্টটো মই 0 বুলি ধৰিছোঁ প্ৰেজেণ্ট যিটো এজ হয় 0 বুলি ধৰিছোঁ প্ৰেজেণ্টৰ পৰা 16 years আগত আৰু প্ৰেজেণ্টৰ পৰা 10 yearsৰ পিছত চ' অবভিয়াছলি এহেঁত দুটাৰ মাজত -16 আৰু 10ৰ মাজত যিটো গেপ হ'ব সেইটো 26 years হৈ যাব চ' এতিয়া ৰেচিঅ'ৰ হিচাপত আমি যদি গেপটো চাওঁ 9ৰ পৰা 10 আৰু 5ৰ পৰা 7 ত' ইয়াতে ৰেচিঅ'টো আপোনালোকৰ বেলেঞ্চ হৈ থকা নাই
সো যদি ব্যালেন্স হৈ নাথাকে আমি কি কৰোঁ ৰেচিঅ'টো ব্যালেন্স কৰিলোঁ ইয়াতে ব্যালেন্সিঙৰ কথাটো আহিব সো ইয়াতে ব্যালেন্স হৈ থাকে নাই আপোনালোকে চাওক এতিয়া কিমান পাৰ্টত ৰেচিঅ'টো বাঢ়ি আছে সো অবভিয়াছলি 9ৰ পৰা 5 তাৰমানে অবভিয়াছলি 4 পাৰ্টৰ ইনক্ৰিমেণ্ট আৰু 10ৰ পৰা 7 এইটো 3 ইনক্ৰিমেণ্ট সো অবভিয়াছলি আমি এইটো 4 আৰু 3 যিটো এলচিএম 12 কৰিব লাগিব 12 ইজ দ্য এলচিএম সো অবভিয়াছলি আমি যিটো ওপৰ ৰেচিঅ' 9:5 সেইটো আমি 3 এ মাল্টিপ্লাই কৰি দিম এটোক আমি 3 এ মাল্টিপ্লাই কৰি দিম ইনটু 3 তেতিয়া 4 to 3 4 into 3 12 হৈ যাব আৰু তলৰ ৰেচিঅ' হৈছে 10:7 ইয়াক আমি গোটেই ৰেচিঅ'টোক আমি 4 এ দি মাল্টিপ্লাই কৰি দিম এতিয়া মাল্টিপ্লাই কৰাৰ পিছত কিন্তু এই ৰেচিঅ' যিটো আছে 9:5 আৰু 10:7 যিটো কুৱেশ্যনত দিছে সেই ৰেচিঅ'টো আমি ইউজ কৰিব নোৱাৰো কাৰণ এইটো ৰেচিঅ'ক আমি ব্যালেন্স কৰি লৈছো ব্যালেন্স কৰাৰ পিছত যিটো ৰেচিঅ' আহিব সেইটোকে আমি ইউজ কৰিব লাগিব সো অবভিয়াছলি 9:5 টোক যদি আমি 3 এ ইনটু কৰি দিও আপোনালোকে চাব a:b ৰ যিটো ৰেচিঅ' হ'ব এটো আপোনালোকৰ 27:15 হৈ যাব 27:15 আৰু 10:7 ক যদি মই 4 এ মাল্টিপ্লাই কৰো এটো হৈ যাব 40:28 40:28 সো এতিয়া আমি ইয়াত আপোনালোকে চাব ইনক্ৰিমেন্টটো কিমান হৈ আছে 15ৰ পৰা 28 obviously 13 পাৰ্টৰ ইনক্ৰিমেন্ট হৈছে আৰু 27ৰ পৰা 14 obviously ইয়াতে আপোনালোকৰ 13 পাৰ্টৰ ইনক্ৰিমেন্ট হৈছে সো এতিয়া কোৱেশ্চনৰ হিচাপত যেটো 13 পাৰ্টৰ ইনক্ৰিমেন্ট হৈছে হেতু কিমান বুলি দিয়া আছে কোৱেশ্চনত obviously এটো 26 বুলি কৈ থৈ দিছে 26 বুলি কৈ থৈ দিছে সো এতিয়া যেটো 13 পাৰ্ট হ'ব obviously এই 13 পাৰ্টৰ যেটো ভ্যালু হ'ব হেতু আপোনালোকৰ 13 part will be equal to 26 so 1 part or value to obviously 2 হৈ যাব so 1 part or value to 2 হৈ যাব so আমি যেটো এতিয়া যেটো percentage of a উলিয়াব লাগে আমি যেটো 1 part or value হেতু আমি কাৰ লগত ইমপ্লাই কৰিম obviously এই যেটো নতুন ৰেচিঅ' পালো 27:15 40:28 তাৰ লগত কৰিম এতিয়া এই যেটো আগৰ ৰেচিঅ' ইয়াক আমি ইউজ কৰিব নোৱাৰো so এই ৰেচিঅ'টোক আমি এতিয়া ইউজ কৰিব নোৱাৰো so obviously 1 part or ratio to jodi 2 hoy goise obviously amak ki hudise percentage of a hudise apnaloke 10 years hence pa uliyai ba 16 years agor pa uliyai eke kotha jodi moi 16 years agor pa uliyao 16 years ago tamane ekhini -16 aru yate hoy jabo +10 to 16 years ago jodi a jitu ratio age hoy etu jodi uliyao obviously 27 1 part of jodi 2 ke aise 27 parts of kiman hoy jabo 27 into 2 etu hoy jabo apnalokor 54 years কিন্তু যেটো 54 ইয়ার্স উলাইছে হেতু আপোনালোকৰ এজ টু 16 ইয়ার্স এগো মানে 16 বছৰ আগৰ এজ টু উলাইছে প্ৰেজেন্ট এজ টু নহয় সো আমি যদি প্ৰেজেন্ট এজ টু উলিয়াব লাগে obviously 16 টু কি কৰিব লাগিব ইয়াতে প্লাস কৰি দিব লাগিব সো 54 প্লাস 16 obviously এটো 70 ইয়ার্স হৈ যাব সো এটোৱে হৈ যাব এ প্ৰেজেন্ট এজ এই এজ টু আপোনালোকে তলত যেটো ৰেচিঅ' আছে 40:28 তাৰ পৰা উলিয়াব পাৰে সো obviously ইয়াতে মই উলিয়াইছো 16 ইয়ার্স আগৰ পৰা এগৰ পৰা উলিয়াইছো যদি আপোনালোকে 10 ইয়ার্স আফটাৰ পৰা উলিয়াই আপোনালোকে 10 টু মাইনাস কৰিব লাগিব 14 into 2 80 হৈ যাব 80 মাইনাস 10 কৰিব লাগিব 10 ইয়ার্সৰ আফটাৰ কাৰণ ইটো 10 ইয়ার্স আগত আছে 10 কৰিলে আপোনালোকে obviously আনসাৰ টু 70 ইয়ার্স পাব সো মই এটো 60 ইয়ার্স আগৰ পৰা উলিয়াইছো সো সেই কাৰণে এটো 70 পাইছো ইয়াৰ পৰা উলিয়ালে আপোনালোকে আনসাৰ টু 70 সো আপোনালোকে এটা কনসেপ্ট এতে ধৰিব লাগিব যে যেতিয়া ৰেচিঅ'টো ব্যালেন্স হৈ নাথাকে ইয়াতে যেটো ব্যালেন্স হৈ থাকে আমি এটো ব্যালেন্স কৰিছিলো কিন্তু ব্যালেন্স কৰাৰ পিছত আমি এই ৰেচিঅ'টো আৰু ইউজ কৰিব নোৱাৰো আমি যেহেতু ব্যালেন্স কৰি ললো আমি ব্যালেন্স কৰা সেকশন খিনিৰ পৰাহে বস্তুখিনি উলিয়াব পাৰিম সো দিস ইজ आवर ব্যালেন্সিং পাৰ্ট আমি ব্যালেন্সিং পাৰ্টৰ পৰা আনসাৰ বিলা উলিয়াব লাগিব সো obviously আমি কিমান পালো এৰ যেটো প্ৰেজেন্টেজ ব্যালেন্স কৰাৰ পিছত আপোনালোকে চাওক এটো 70 ইয়ার্স উলাইছে সো অপচন নম্বৰ সি যেটো হ'ব এটোই আপোনালোকৰ কাৰেক্ট আনসাৰ হৈ যাব এৰ যেটো প্ৰেজেন্টেজ খুদিছে আপোনালোকে কোৱেশ্চনত যি খুদিছে হেতু এটা পাৰ্ট উলিয়াই লোৱাৰ পিছত যেতিয়া আমি এটা পাৰ্টৰ ভ্যালুটো উলিয়াই লো কোৱেশ্চনত যি খুদিছে হেতুত আমি জেনেকে খুদিছে হেতু আমি উলিয়াব পাৰিম আমাৰ এনেকুৱা কনসেপ্টত এটাই টাৰ্গেট হ'ব কেনেকে আমি এটা পাৰ্টৰ ভ্যালু উলিয়াই লও আৰু যদি ৰেচিঅ' ব্যালেন্স হৈ নাথাকে তাক আমি ব্যালেন্স কৰি লোৱাটোৱে আমাৰ ইয়াতে মেইন টাৰ্গেট হ'ব লাগে সো নেক্সট আমি কোৱেশ্চন নম্বৰ 3 লে আগবাঢ়িম ইম্পৰ্টেন্ট কোৱেশ্চন নম্বৰ 3 টু এজ ৰিলেটেড প্ৰবলেম আমি আজি x আৰু y যত ধৰিব লাগে তাত আমি ধৰিম কিন্তু যিবিলাক কোৱেশ্চনত আমি x y নধৰাকে কোৱেশ্চন আমি ৰেচিঅ'ৰ সহায়ত সলভ কৰিব পাৰো এজ ৰিলেটেড প্ৰবলেমত তাতে আমি ডেফিনেটলি ৰেচিঅ' ইউজ কৰিয়ে সলভ কৰিবলৈ চাম সো obviously ইয়াতে কি কৈছে যেটো ফাদাৰ ইজ এজ এ 3 টাইমছ মোৰ দেন হিজ সন তাৰমানে এই লাইনটোৰ পৰাই আমি ফাদাৰ আৰু সনৰ যেটো ৰেচিঅ' আছে হেতু আমি ক'ব পাৰিম ইয়াৰ পৰাই সো obviously ইয়াৰ পৰাই মই এই লাইনটোৰ পৰাই কোৱেশ্চনটো আৰম্ভ কৰো ফাদাৰ টু f বুলি ধৰিছো ফাদাৰ ইজ টু সনৰ যেটো ৰেচিঅ' হ'ব ফাদাৰ ইজ 3 টাইমছ মোৰ বুলি কৈছে তাৰমানে সনটো যদি 1 হয় obviously ফাদাৰটো কিমান হৈ যাব 3 নহব এবাৰ 3 টাইমছ মোৰ বুলি কৈছে
আপোনালোকে ইয়াতে মন 3 টাইমছ মোৰ তাৰমানে 1তকৈ 3 টাইমছ বুলি কৈছে চ' অবভিয়াছলি এইটো 4 হ'ব ইয়াতে 3 নহয় 3 টাইমছ বুলি অনলি যদি 3 টাইমছ ক'লে হয় ফাদাৰ ইজ 3 টাইমছ দেন হিজ ছান 3 টাইমছ মোৰ বুলি কৈছে সেইকাৰণে 3 বুলি 3 টাইমছ বুলি ক'লে হয় 1:3 আমি ধৰিলো হয় কিন্তু কুৱেশ্যনত আমাক কি বুলি কৈছে 3 টাইমছ মোৰ বুলি কৈছে ফাদাৰ ইজ 3 টাইমছ দেন হিজ ছান বুলি ক'লে 1:3 হ'লে হয় কিন্তু ইয়াতে কি বুলি কৈছে 3 টাইমছ মোৰ বুলি কৈছে সেইকাৰণে এইটো ফাদাৰটো আপোনালোকৰ 4 হৈ যাব আৰু ছানটো 1 হৈ যাব 4:1 এইটো ৰেচিঅ' হ'ব ফাদাৰ আৰু ছানৰ তাৰপিছত আকৌ কুৱেশ্যনত কৈছে আফটাৰ 8 years he would be 2.5 times of his son so after 8 years তাৰমানে এইটো যিটো কৈছে ফাদাৰ ইজ এজেড এইটো আপোনালোকৰ প্ৰেজেণ্টৰ ৰেচিঅ' যেতিয়া কুৱেশ্যনত একো নকয় যিটো ৰেচিঅ' কয় ফাদাৰ আৰু ছান বা এজ টু বিৰ যেতিয়া কুৱেশ্যনত প্ৰেজেণ্ট বুলি ডাইৰেক্টলি নকব পাৰে যেতিয়া আফটাৰ 8 years বা বিফৰ 8 years একো নকয় অবভিয়াছলি সেই ৰেচিঅ'টো আপোনালোকৰ প্ৰেজেণ্ট এজৰে ৰেচিঅ' হয় চ' প্ৰেজেণ্ট এজৰ ৰেচিঅ' আৰু 4:1 ফাদাৰ এণ্ড ছান নেক্সট কৈছে আফটাৰ 8 years ফাদাৰ উইল বি 2.5 times এতিয়া 2.5 times মানে 2.5 times his son মানে 2.5 of s এইটো হ'ব লাগে চ' নেক্সট মই এইটো আপোনালোকক দেখুৱাবৰ কাৰণে কৰিছোঁ নেক্সট টাইম যেতিয়াৰ পৰা আহিব আমি ডাইৰেক্ট লিখিম চ' ফাদাৰ উইল বি ইকুৱেল টু 2.5 মানে অবভিয়াছলি 5/2 হয় 5/2s চ' ইয়াৰ পৰা যদি মই চাই f/s ফাদাৰ বাই ছান কিমান হৈ যাব 5/2 তাৰমানে ফাদাৰ ইজ টু ছানৰ যিটো ৰেচিঅ' হ'ব সেইটো কিমান হৈ যাব f/s 5:2 হৈ যাব 2.5 টাইমছ মানে মিনিংটো সেইটোৱে চ' অবভিয়াছলি এইটো বস্তু মই দেখাবলৈ কৰিলোঁ 2.5 টাইমছ দেন হিজ ছান 2.5 টাইমছ ইয়াতে মোৰ বুলি কোৱা নাই ইয়াতে চাওক হি উড বি 2.5 টাইমছ অফ হিজ ছান 3 টাইমছ অফ হিজ ছান বুলি ক'লে 3:1 হ'ব কিন্তু ইয়াতে আমাৰ যিটো এইটো 4:1 পালোঁ 3 টাইমছ মোৰ বুলি কোৱাৰ কাৰণে এইটো 4:1 হৈছে কিন্তু ইয়াতে যিটো 2.5 টাইমছ বুলি কৈছে অবভিয়াছলি এইটো ফাদাৰ আৰু ছানৰ যিটো ৰেচিঅ' হ'ব f/s কিমান পালোঁ 5/2 পালোঁ 5/2 পালোঁ চ' অবভিয়াছলি এইটো যিটো আমি লিখিম এতিয়া 8 years আফটাৰ 8 years বুলি কৈছে চ' +8 চ' +8ৰ যিটো ভেলু হ'ব সেইটো হৈ যাব আপোনালোকৰ 5:2 চ' এইটো হ'ব কুৱেশ্যনৰ ৰেচিঅ'টো কুৱেশ্যনৰ মতে যিটো কৈছে আৰু কৈছে আফটাৰ ফাদাৰ 8 years ফাদাৰ 8 years মানে এইটো যিটো 8 years দেখিলে ইয়াৰ পৰা আকৌ 8 years সেইটো আমি পিছত চাম ফাৰ্ষ্ট অফ অল আমি ইয়াতে ৰেচিঅ'টো বেলেঞ্চ হৈছে নাই বা ৰেচিঅ'টো প্ৰপৰ্চনেট হৈ আছে নাই আমি সেই বস্তুটো উলিয়াই লওঁ চ' +8 years তাৰমানে যিটো প্ৰেজেণ্টৰ পৰা যিটো +8 years ডিফাৰেঞ্চটো কিমান হ'ব অবভিয়াছলি ইয়াতে যদি প্ৰেজেণ্টটো হয় আৰু ইয়াতে 8 হয় চ' অবভিয়াছলি ইয়াতে 8 yearsটোৱে আহিব ডিফাৰেঞ্চটো ডিফাৰেঞ্চ বিটুইন দিছ প্ৰেজেণ্ট এজ এণ্ড আফটাৰ 8 years the difference between the present age of father and son and after 8 years the ratio will be 5:2 that is after 8 years the difference between the present age and after 8 years will be obviously 8 years difference to আপোনালোকৰ 8 years হ'ব চ' এতিয়া চাওক ৰেচিঅ'টো কি হিচাপত আছে অবভিয়াছলি 1ৰ পৰা 2 হৈছে আৰু 4ৰ পৰা 5 হৈছে চ' অবভিয়াছলি ইয়াতে ৰেচিঅ'টো বেলেঞ্চ কৰিব লগা হোৱা নাই আমি 1ৰ পৰা 2 আৰু 4ৰ পৰা 1 কিমান পাৰ্ট বাঢ়িলে 1 পাৰ্ট বাঢ়িছে ইয়াতেও 1 পাৰ্ট বাঢ়িছে ডেট মিনছ হোৱাট যিটো 1 পাৰ্ট বাঢ়িছে সেইটোৰ ভেলুটোৱে কিমান হয় 8 years হৈ আছে তাৰমানে 1 পাৰ্টৰ যিটো ভেলু হয় সেইটোৱে আপোনালোকৰ 8 years হৈ আছে অ'কে 1 পাৰ্টটো 8 years হৈ আছে চ' অবভিয়াছলি ইয়াতে যদি মই উলিয়াওঁ এতিয়া ফাদাৰ্ছ এজ আফটাৰ 8 years অবভিয়াছলি মই কি কৰিম এতিয়া ইনটু 8 কৰিম আৰু চনৰ এজ আফটাৰ 8 years যদি কৰোঁ ইনটু 8 years এইটো 8 years প্ৰেজেণ্ট এজটো যদি সুধিলে হয় ইয়াতে মই ইনটু 8 কৰিলোঁ হয় আৰু ইয়াতে মই ইনটু 8 কৰিলোঁ কিন্তু প্ৰেজেণ্ট এজৰ আমাৰ কোনো ৰোল নাই ইয়াতে প্ৰেজেণ্ট এজ আমাক সোধা নাই আমাক কি সুধিছে আফটাৰ ফাদাৰ 8 years তাৰমানে এই যিটো 8 years হৈছে +8 years ইয়াৰ পিছৰ 8 yearsৰ যিটো হৈছে সেইটো আমি উলিয়াব লাগিব সেই এজটো উলিয়াই ল'ব লাগিব চ' অবভিয়াছলি এই এজটো কিমান হৈ যাব প্ৰেজেণ্ট এজৰ পৰা আফটাৰ 8 yearsৰ যিটো এজ হ'ব ফাদাৰৰ ছান 5 × 8 40 ছানৰ কিমান হৈ যাব 16 চ' ফাদাৰৰ কিমান হৈ যাব আৰু ছানৰ কিমান হৈ যাব যিটো 8 years +8 yearsৰ যিটো এজ হ'ব প্ৰেজেণ্টৰ পৰা যিটো 8 years এজ হ'ব সেইটো অবভিয়াছলি আপোনালোকৰ ইয়াতে 40 years হৈ যাব ফাদাৰটো আৰু ছানৰটো কিমান হৈ যাব অবভিয়াছলি এইটো 16 years হৈ যাব চ' আমাক কি কৈছে ফাদাৰ 8 years বুলি কৈছে তাৰমানে এই 8 yearsৰ এজটো কিমান হৈ যাব 40 আৰু 60 years এইটো আমি ইয়াৰৰ যিটো হেৰি এইটো পাই গ'লোঁ ফাদাৰ্ছ এজ এণ্ড ছানছ এজ ফ্ৰম প্ৰেজেণ্টৰ পৰা 8 yearsৰলৈকে যিটো এজ আহিব ফাদাৰ আৰু ছানৰ সেইটো 40 years নেক্সট ফাদাৰ 8 years বুলি কৈছে চ' +8 years আমি আকৌ কৰিম চ' +8 years কৰিলে অবভিয়াছলি 40ৰ লগত যদি +8 কৰোঁ আমাৰ 48 years আহিব আৰু 16ৰ লগত যদি +8 কৰি দিওঁ অবভিয়াছলি আমাৰ 24 years আহিব চ' এই যিটো 40 আৰু 28 পালে এইটো হ'ল আফটাৰ ফাদাৰ 8 years +8 যদি প্ৰেজেণ্ট সুধিলে হয় আমাক প্ৰেজেণ্ট এজটো যদি সুধিলে হয় চ' অবভিয়াছলি এইটো 4 × 8 প্ৰেজেণ্ট এজটো যদি সুধিলে হয় 32 আৰু 8 হ'ল হয় কিন্তু আমাক প্ৰেজেণ্ট এজ এই এজটো আমাক সোধা নাই আমাক কি সুধিছে
8 ইয়াৰ্ছৰ এজটোতো উলিয়ালো, তাৰমানে আকৌ ফাৰ্ডাৰ 8 ইয়াৰ্ছ, তাৰমানে টোটেল 40 আৰু 16 আমি পালো। প্ৰেজেণ্ট এজৰ পৰা 8 ইয়াৰ যদি প্লাছ কৰোঁ, ফাদাৰৰ চনৰ যিটো এজ হ'ব, দেউতাক আৰু পুতেকৰ যিটো এজ হ'ব, সেইটো 40 আৰু 16। নেক্সট আফটাৰ 8 ইয়াৰ যিটো হ'ব, সেইটো 48 আৰু 24। চ' আমাকতো এজটো সোধা নাই, আমাক কি বুলি সুধিছে, হাউ মেনি টাইমছ উড বি হিজ ছানছ এজ। আফটাৰ 8 ইয়াৰ্ছ হাউ মেনি টাইমছ উড বি হিজ ছান এজ, ফাদাৰৰ এজটো চনতকৈ কিমান বেছি হ'ল হয়। চ' অভিয়াছলি এইটো দেখিছে 24ৰ পৰা 48 কিমান টাইমছ হৈ আছে, ইনটু 2 টাইম, তাৰমানে ফাদাৰৰ এজটো চনতকৈ কিমান গুণ বেছি হৈ আছে, 2 গুণ বেছি হৈ আছে। 24 যদি চন এজ, ফাদাৰৰ যদি 48, অভিয়াছলি 2 টাইমছ বেছি, 24 ইনটু 2 48। চ' অভিয়াছলি আনচাৰ উইল বি 2 টাইমছ, অপশ্যন নম্বৰ এ, এইটোৱে আপোনালোকৰ কাৰেক্ট আনচাৰ হৈ যাব। চ' অ'কে, চ' ইয়াতে আমি কি কৰিছোঁ, জাষ্ট আমি ৰেচিঅ'ৰ সহায়তে পাৰ্টত উলিয়াই লৈছোঁ, পাৰ্ট উলিয়াই পেলাই আমি জাষ্ট বহাইছোঁ। ইয়াতে আমি এক্স আৰু ৱাই একো ধৰিব লগা আমি হোৱা নাই। অ'কে, চ' আহক আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যনটো এবাৰ আপোনালোকে নিজে পঢ়িবলৈ চাব, যিটো ডিছপ্লে হৈ আছে। চ' ইয়াতে 3টা মানুহ আছে, 3টা ব্যক্তি দিছে, কৈছে দ্য ৰেচিঅ' অফ দি প্ৰেজেণ্ট এজ অফ মোহন এণ্ড সোহন ইজ 2:3। প্ৰেজেণ্ট এজৰ কথা কৈছে, প্ৰেজেণ্ট এজ অফ মোহন এণ্ড সোহন ইজ 2:3 ৰেচপেক্টিভলি, এণ্ড দ্য ৰেচিঅ' অফ দি প্ৰেজেণ্ট এজ অফ সোহন এণ্ড মোহন ইজ 2:3। এবাৰ ৰোহন আৰু সোহন কৈছে আৰু এবাৰ সোহন আৰু মোহন কৈছে। অ'কে, এইটো ৰেচিঅ' তেতিয়াহ'লে অভিয়াছলি এইখিনি আমি পিছত পঢ়িম, আফটাৰ 15 ইয়াৰ্ছ এইখিনি পিছত যাম। অভিয়াছলি ইয়াতে দেখিছে এটা মানুহ কমন হৈ আছে, ডেট মিনছ এইটো এটা ইউনিফৰ্ম ৰেচিঅ'লৈ আমি আনিব লাগিব। আমি যদি ৰোহন আৰু সোহনৰ প্ৰেজেণ্ট এজটো চাওঁ, R:S, যিটো প্ৰেজেণ্ট এজৰ ৰেচিঅ' হয়, সেইটো কিমান আছে, 2:3। 2:3। আৰু যিটো প্ৰেজেণ্ট এজ সোহন আৰু মোহনৰ যিটো ৰেচিঅ' হয়, ৰোহন সোহন এণ্ড, মই M2 লিখি দিছোঁ, সোহন আৰু মোহনৰ যিটো ৰেচিঅ' হয়, সেইটো কিমান দিয়া আছে, 2:3। এইটো 2, সোহনৰ 2 আৰু মোহনৰ কিমান আছে, 3 আছে, এইটো মই লিখি দিছোঁ। চ' এতিয়া আপোনালোকে ইউনিফৰ্মটো কৰি লওক, ইউনিফৰ্ম ৰেচিঅ' কেনেকৈ কৰে সেইটো মই শিকাইছোঁ আগৰ ক্লাছত। চ' অভিয়াছলি ইয়াতে 3 আছে, চ' অভিয়াছলি ইয়াতে 3 বহাই দিয়ক, ইয়াতে 2 আছে, চ' ইয়াতে 2 বহাই দিয়ক, 2 ইনটু 2 4 হৈ যাব, 3 ইনটু 2 6 হৈ যাব, আৰু 3 ইনটু 3 9। তাৰমানে যিটো ইউনিফৰ্ম ৰেচিঅ' ৰোহন সোহন এণ্ড মোহন, সেইটো 4:6:9 পাই গৈছে। তাৰমানে ইউনিফৰ্ম ৰেচিঅ'টো আমি উলিয়ালোঁ ৰোহন সোহন আৰু মোহনৰ মাজত, যিটো ইউনিফৰ্ম ৰেচিঅ' সেইটো 4:6:9। চ' এই ইউনিফৰ্ম ৰেচিঅ'টো আমি উলিয়াই ল'লোঁ ইয়াৰ পৰা। অ'কে, নেক্সট এতিয়া আমি আগবাঢ়িম। নেক্সট কি কৈছে, এতিয়া এইটো ইউনিফৰ্ম কৰি ল'লোঁ, ইউনিফৰ্ম কৰাৰ পিছত আমি আগবাঢ়ি আছোঁ। আফটাৰ 15 years মোহন ডাইজ, 15 বছৰৰ পিছত মোহন ঢুকাই যায়, এণ্ড এট দেট টাইম দ্য এজ অফ ৰোহন বিকাম 7/9 অফ সোহন। চ' আফটাৰ 15 years কি হয়, এই যিটো প্ৰেজেণ্ট এজ 4:6:9, ইয়াৰ পৰা 15 years পিছত মোহন ঢুকাই যায়, আৰু ৰোহনৰ যিটো এজ হয়, সেইটো 7/9 অফ সোহন। চ' ইয়াতে যিটো কৈছে ৰোহনছ এজ বিকামছ, তাৰমানে আৰৰ এজটো সোহনৰ কিমান টাইমছ হৈ যায়, 7/9। চ' R ইজ ইকুৱেল টু 7/9 অফ সোহন হৈ যায়, তাৰমানে R:S যিটো হ'ব, এতিয়া ইয়াৰ পৰা যদি মই R:S উলিয়াওঁ, অভিয়াছলি এইটো 7:9 হৈ থাকিব। তো সেইটোকে আমি ইয়াতে লিখিম এতিয়া। অ'কে, চ' ৰোহন আৰু সোহনৰ যিটো এজ হ'ব আফটাৰ 15 years, ইট উইল বি ৰোহনছ এজ বিকাম 7/9। চ' R ইজ ইকুৱেল টু 7/9 অফ সোহন। চ' R:S যিটো হ'ব, সেইটো আপোনালোকৰ 7:9 হৈ যাব। অ'কে, ৰোহন আৰু সোহনৰ এই যিটো 7:9 হয়, এইটো আফটাৰ 15 years দেই। চ' ইয়াৰ পৰা 15 years প্লাছ 15 years প্লাছ 15 years। অ'কে, প্লাছ 15 years যিটো ৰেচিঅ' হ'ব, সেইটো আপোনালোকৰ কিমান হৈ আছে, এইটো 7:9 হৈ আছে। চ' এতিয়া চাওক, এতিয়া 7:9 হৈ আছে, অভিয়াছলি ৰেচিঅ'টো এতিয়া বেলেঞ্চ হৈ আছে নে সেইটো চাওক। এতিয়া মোহনৰ কথাটো আপোনালোকে, মোহনত একো নাহে এতিয়া অভিয়াছলি আমাক যিটো কৈছে কুৱেশ্যনত, ৰোহন আৰু সোহনৰ কম্পেৰিজনটো দেখাইছে। 15 years আগতে যিটো ৰেচিঅ' আছিল ৰোহন আৰু সোহনৰ, সেইটো 4:6 আছিলে, আৰু 15 years হেঞ্চ সেইটো 7:9 হ'ব। চ' অভিয়াছলি ইয়াতে চাওক ডিফাৰেঞ্চটো কিমান, 15 yearsটো হৈয়ে আছে। অ'কে, 15 yearsটো পাই আছে, 4ৰ পৰা 7 কিমান পাৰ্ট বাঢ়িছে, অভিয়াছলি 4ৰ পৰা 7 3 পাৰ্ট বাঢ়িছে, আৰু বাঢ়িছে 6ৰ পৰা 9, সেইটো আপোনালোকৰ 3 পাৰ্ট বাঢ়িছে। ডেট মিনছ এই যিটো 3 পাৰ্ট হয়, ইয়াৰে ভেলুটো কুৱেশ্যনত 15, গেপটো আছে 3, চ' 3 পাৰ্টৰ ভেলুটোৱে আপোনালোকক কিমান বুলি কৈছে, 15 বুলি কৈছে।
So 3 পাৰ্টৰ ভেলুটো যেতিয়া 15 obviously আমাৰ 1 পাৰ্টৰ ভেলুটো কিমান হৈ যাব 5 হৈ যাব তো 1 পাৰ্টৰ ভেলুটো 5 হৈ গ'ল তো 1 পাৰ্টৰ যেতিয়া ভেলুটো 5 হৈ গ'ল আমি আফটাৰ 15 ইয়াৰ্ছ ৰোহন চহন আৰু প্ৰেজেণ্ট এজটো উলিয়াই দিব পাৰোঁ আপোনালোকে জাষ্ট 5টো ইয়াতে পুট কৰক আৰু গোটেইকেইটা ৰেচিঅ' যদি মাল্টিপ্লাই কৰি দিয়ে 15 ইয়াৰ্ছ বেকত যিটো হ'ব সেইটো 20 30 আৰু 45 হৈ যাব চ' এতিয়া আমি যদি এই 4টো ইয়াতে পুট কৰি দিওঁ ইনটু 5 আৰু ইনটু 5 ইয়াতে পুট কৰি দিলে অবভিয়াছলি 15 বছৰ আগতে যিটো এজ হ'ব ৰোহন চহন আৰু মোহনৰ সেইটো 20 ইয়াৰ্ছ 30 ইয়াৰ্ছ আৰু মোহনৰ কিমান হ'ব 45 ইয়াৰ্ছ চ' আমাক কি উলিয়াব দিছে ফাইণ্ড দ্য এজ অফ মোহন এট দ্য টাইম অফ হিজ ডেথ কিন্তু এই যিটো 45 ইয়াৰ্ছ ওলাইছে এইটো মোহনৰ কি ওলাইছে এইটো প্ৰেজেণ্ট এজ ওলাইছে এই যিটো 45 ওলাইছে এইটো প্ৰেজেণ্ট এজটো ওলাইছে কিন্তু মোহন যেতিয়া ঢুকাইছে তেতিয়া কি হৈ আছিল অলৰেডি আফটাৰ 15 ইয়াৰ্ছ প্ৰেজেণ্টৰ পৰা 15 ইয়াৰ্ছ আমি অলৰেডি পাৰ কৰি দিছিলোঁ তাৰমানে অবভিয়াছলি মোহনে ঢুকাইছে কেতিয়া ডেথ ইয়াৰটো ওলাব দিছে চ' অবভিয়াছলি প্লাছ এইটো 15 কৰিব লাগিব কাৰণ 45 যিটো হৈ আছে সেইটো মোহনৰ আমাৰ প্ৰেজেণ্ট এজটো হয় যেতিয়া তেওঁ ঢুকোৱা নাছিল আফটাৰ 15 ইয়াৰ্ছ ঢুকাইছে চ' 45 প্লাছ 15 ডেট উইল বি 60 ইয়াৰ্ছ চ' মোহনৰ যিটো ডেথৰ এজ হ'ব ঢুকোৱাৰ যিটো এজ হ'ব সেইটো 60 ইয়াৰ্ছ হ'ব আৰু এট ডেট টাইম মোহন ঢুকাওঁতে কিমান এজ সেইটো সুধিছে আৰু এট ডেট টাইম যদি আমাৰ ৰোহন বা চহনো সুধিলে হয় কুৱেশ্যনত তেতিয়া আমি অবভিয়াছলি এইটো প্লাছ 15 কৰি দিলোঁ হয় অ'কে ইয়াতে প্লাছ 15 নকৰিলে হ'ব কাৰণ ইয়াতে 9 ইনটু ডাইৰেক্ট ইয়াতে 6 ইনটু 5 30 হৈ গ'ল হয় চহনটো আৰু আমি প্লাছ 15 কৰিলোঁ হয় এট দ্য টাইম অফ ডেথ চহন যদি সুধিলে হয় এইটো 45 হ'ল হয় আৰু ৰোহন যদি সুধিলে হয় সেইটো কিমান হৈ গ'ল হয় 20 4 ইনটু 5 20 প্ৰেজেণ্ট হ'ল হয় 20 প্লাছ 15 সেইটো আপোনালোকৰ 35 হৈ গ'ল চ' যিকেইটা সোধা নাই সেইকেইটা আমি বাদ দিছোঁ আমাক এট দ্য টাইম অফ ডেথ মোহনটোৱে বিচাৰিছে চ' মোহনটো কিমান হৈ যাব এট দ্য টাইম অফ ডেথ মোহন এজ উইল বি 45 ইয়াৰ্ছ প্লাছ 15 45 plus 15 that will be equal to 60 years 60 yearsত মোহন ঢুকাইছে চ' এইটোৱে আপোনালোকৰ আনচাৰ হৈ যাব অ'কে চ' য'ত বেলেঞ্চ কৰিব লাগে আমি বেলেঞ্চ কৰিছোঁ তাৰপিছত আমি কম্পেয়াৰ কৰিছোঁ একো নাই কুৱেশ্যনটো বেলেঞ্চিঙৰ ওপৰতে হয় বাকীখিনি আমি কুৱেশ্যনত যি কৈছে তেনেকৈ আপোনালোকে কৰি গ'লে হ'ল চ' এট দ্য টাইম অফ ডেথ মোহন এজ উইল বি 60 years অপশ্যন নম্বৰ চি 60 years ইজ দ্য কাৰেক্ট আনচাৰ আপোনালোকে কুৱেশ্যনবোৰ যেতিয়া ডিছপ্লে হ'ব নিজেও একবাৰ ট্ৰাই কৰি চাব চ' কুৱেশ্যনটো দেখিবলৈ অলপ দীঘল আছিল কিন্তু কনচেপচুৱেল কুৱেশ্যনটোত জাষ্ট আমি ইউনিটৰী মেথড এপ্লাই কৰিছোঁ এপ্লাই কৰাৰ পিছত ৰেচিঅ'টো কম্পেয়াৰ কৰিছোঁ অ'কে চ' নেক্সট এটা কুৱেশ্যনলৈ গৈছোঁ আমি কুৱেশ্যনটো এবাৰ নিজে ট্ৰাই কৰিবলৈ চাব আপোনালোকে ইয়াতে কৈছে 16 years ago the ratio of the ages of A and B was 9:5 and 10 years hence the ratio of A and B is 10:7 যিটো কৈছে আমি লিখি ল'ম 16 years ago বুলি কৈছে চ' -16 the ratio of A and B বুলি কৈছে A:B যিটো আছে সেইটো হৈছে আমাৰ 9:5 অ'কে এইখিনি কৈছে আকৌ কৈছে 10 years hence মানে +10 তো +10 কৈছে দ্য ৰেচিঅ' অফ এজেছ অফ এন উইল 10:7 বুলি কৈছে অ'কে চ' এতিয়া আপোনালোকে গেপটো চাওক 10ৰ পৰা 26 এইটো 26 years হ'ব আৰু 9ৰ পৰা 1 5ৰ পৰা 2 এতিয়া এই চাওক ইয়াতে ৰেচিঅ'টো বেলেঞ্চ হৈ থকা নাই দিছ ৰেচিঅ' ইজ নট বেলেঞ্চ ন কাৰণ কিয় মই কেলে বেলেঞ্চৰ কথাটো বাৰে বাৰে কওঁ এজৰ ক্ষেত্ৰত মই আগতেও এটা কনচেপ্ট ক'লোঁ আপোনালোকক যদি আজি প্ৰেজেণ্টত এ ৰেজটো 20 আৰু প্ৰেজেণ্টত বি ৰেজটো যদি 30 হৈ আছে A20 B30 অবভিয়াছলি তেওঁলোকৰ মাজত যিটো গেপ হৈ আছে ডিফাৰেঞ্চ আছে এজৰ সেইটো 10 years হৈ আছে চ' এই যিটো 10 yearsৰ ডিফাৰেঞ্চ যদি মই আকৌ 20 yearsৰ পিছত প্ৰেজেণ্ট এজটোৰ কথা কৈছোঁ প্ৰেজেণ্ট এজৰ পৰা আকৌ 20 yearsৰলৈকে যদি মই যাওঁ তেতিয়াও এ আৰু বিৰ মাজত যিটো গেপ হ'ব ডিফাৰেঞ্চ এজৰ যিটো ডিফাৰেঞ্চ দুটা ব্যক্তিৰ মাজত সেইটো মৰাৰলৈকে ছেম হৈ থাকিব আজি যদি 10 years হৈ আছে 20 yearsৰ পিছতো এ আৰু বিৰ মাজত যিটো এজৰ ডিফাৰেঞ্চ সেইটো 20 years হৈ থাকিব চ' ডেট ইজ ৱাই বেলেঞ্চিং টু ইম্পৰ্টেণ্ট বেলেঞ্চিং কনচেপ্টটো আমি এজত এপ্লাই কৰিব পাৰোঁ চ' ইয়াতে 9ৰ পৰা 5 9ৰ পৰা 10 হ'ল 1 পাৰ্ট বাঢ়িছে আৰু 5ৰ পৰা 7 2 পাৰ্ট বাঢ়িছে অবভিয়াছলি এইটো বেলেঞ্চ হৈ থকা নাই তো বেলেঞ্চ পঢ়িবলৈ আমি কি কৰিব লাগিব বেলেঞ্চ কৰিবলৈ 9ৰ পৰা 5 অবভিয়াছলি 4ৰ ডিফাৰেঞ্চ আৰু 10ৰ পৰা 7 3 ডিফাৰেঞ্চ অবভিয়াছলি এইটো আমি 12 কৰি ল'ব লাগিব চ' 4 আৰু 3 এলচিএম 12 চ' অবভিয়াছলি আমি ইয়াক 9 আৰু 5ক কিহেৰে ইনটু কৰিম 3 ইনটু কৰিম আৰু 10 আৰু 7ক আমি কিহেৰে ইনটু কৰিম অবভিয়াছলি ইয়াক আমি 4 দি ইনটু কৰিম তেতিয়া আমি ৰেচিঅ'টো বেলেঞ্চ কৰিম চ' এবাৰ আমি বেলেঞ্চ কৰি লৈছোঁ চ' A:B এতিয়া যিটো মাল্টিপ্লাই কৰিলোঁ 4 ইনটু 3 এইটো 27 হৈ যাব 27 এইটো হৈ যাব আপোনালোকৰ 15 27 15 আৰু ইয়াতে হৈ যাব আপোনালোকৰ 40 আৰু এইটো হৈ যাব আপোনালোকৰ 28 চ' অবভিয়াছলি 15ৰ পৰা 28 27ৰ পৰা
40 এইটো 13 ইয়াৰ্ছ আৰু এইটো 13 ইয়াৰ্ছ সো আই থিংক এই কোৱেশ্চনটো আমি আগতে কৰিছো এইটোৱে আছিল কোৱেশ্চনটো এইটো কৰা গৈছে কোৱেশ্চনটো তথাপিও এইটো আহি গৈছে সো ইয়াতে দেখাই দিছো এইটো 26 ইয়াৰ্ছৰ ডিফাৰেন্স হৈ আছিল সো অবভিয়াসলি এইটো ব্যালেন্স হল ব্যালেন্সৰ পিছত কিমান আহিল গ্যাপটো 27 ৰ পৰা 40 ইকুৱেল গ্যাপত বাঢ়িব লাগিব 13 ইয়াৰ্ছ আৰু বাঢ়িছে 15 ৰ পৰা 20 ইকুৱেল গ্যাপত বাঢ়িব লাগিব 13 ইয়াৰ্ছ দ্যাট মিন্স 13 কে বাঢ়িছে 13 পাৰ্ট ইয়াৰ নহয় এইটো পাৰ্ট হৈ যাব 13 পাৰ্ট আৰু ইয়াতো 13 পাৰ্ট 13 কে বাঢ়িছে সো যেটো বাঢ়িছে 13 এটোৱে হৈ গল 26 ইয়াৰ্ছ সো 13 পাৰ্টৰ ভ্যালুটো 26 13 part is 26 so obviously যেটো 1 পাৰ্টৰ ভ্যালু হ'ব হেতু আপোনালোকৰ 2 হৈ যাব সো এতিয়া 1 পাৰ্টৰ ভ্যালুটো 2 হৈ গৈছে 2 হৈ যোৱাৰ পিছত আমাক কি সুধিছে এৰ প্ৰেজেন্সটো সুধিছে আচ্ছা এৰ প্ৰেজেন্সটো আপোনালোকে হয়তো এটো ৰেশিও ইউজ নাইবা এটো ৰেশিও ইউজ কৰক যি কোনো দুটা ৰেশিও ইউজ কৰিম মই এবাৰ এ ৰেশিওটো ইউজ কৰি উলিয়াই দিও আগতে মই প্ৰথম ৰেশিওটো ইউজ কৰিছো এতিয়া যদি মই এৰ উলিয়াও এজটো এই যেটো 40 হৈ আছে এই এজটো এৰ এজটো এটো যদি 40:28 পাইছো এই 40 টো পাইছো আমি 10 years after এইটো plus 10 হৈ আছে নহয় এই 10 years after 10 years এই plus 10 after 10 years পাইছো so obviously যদি মই এই ৰিটি এজ টো উলা after 10 years এটো 40 হৈ যাব 1 part of value to 40 part of 40 into 2 so 8 years এই যেটো 8 years পাইছে হেতু এৰ এজ after 10 years প্ৰেজেন্টৰ পৰা 10 years পিছত প্ৰেজেন্টৰ পৰা plus 10 so obviously প্ৰেজেন্টলে যাবলৈ আমি কি কৰিব লাগিব উল্টা মাইনাস কৰিব লাগিব a will be equal to 80 minus 10 it is equal to 70 years so এটো কৰিছোই আগতে কোৱেশ্চনটো ওকে ইয়াতে অপচনত অলপ ভুল হৈ আছে 16 years ago ওকে এটো অপচনত ভুল হৈ আছে সো obviously এটো 70 years হৈছে কোৱেশ্চন দুটা একে আছিল 16 years ago এই কোৱেশ্চনটো আৰু এই কোৱেশ্চনটো একে হৈ আছে 16 years ago 9:5 এইটো অপচনত একিটা ভুল হৈ আছে সো obviously এটো 70 years will be correct answer next এই কোৱেশ্চনটো চাওক এবাৰ ইয়াতে কৈছে এটো অলপ দীঘল কোৱেশ্চনটো একবাৰ নিজে পঢ়িবলৈ চাব so the ratio of the ages of A B and C is 16:8:1 তিনটা মানুহৰ এজৰ ৰেশিওটো দিছে 16:8:1 after 8 years the ratio of the ages of A and C A আৰু C after কিমান years after 8 years it will be 6:1 the product of the ages of B and D is 640 B আৰু D এজৰ প্ৰডাক্টটো আমি মাল্টিপ্লাই কৰিলে 640 পাম and difference between the age of D and E is 16 E is older than D তাৰ মানে E টো কি হয় D কে ডাঙৰ হয় ওকে হেতু কথা কৈছে আৰু আমাক এভাৰেজ অফ ENC বুলি এভাৰেজ এজ বুলি কৈছে সো কোৱেশ্চনত যেটো দিছে আমি হেতু আগতে লিখি লম আমাক কৈছে দা ৰেশিও A and B 16 ওকে প্ৰেজেন্ট এজৰ একো নকলে ৰেশিও বুলি কলে ডাইৰেক্টলি কৈছে তো এটো প্ৰেজেন্ট এজ সো প্ৰেজেন্ট এজ P বুলি লিখিছো A is to B is to C যেটো প্ৰেজেন্ট এজ হেতু কিমান দিছে 16:8:1 বুলি কৈছে তাকো কৈছে after 8 years তাৰমানে +8 প্ৰেজেন্টৰ পৰা +8 তো +8 years যেটো কৈছে the ages of ratio of ages of A and C A আৰু C কথাটো কৈছে হেতু হৈ যাব 6:1 ওকে 6:1 তো এতিয়া আমি কি হল ৰেশিওটো 6:1 হৈ আছে আমি প্ৰেজেন্ট এজটো উলিয়াব চাম ইয়াৰ পৰা সো P ৰ পৰা 8 years P ৰ পৰা 8 years বাঢ়িছে obviously এটো কিমান বাঢ়িব এটো 8 years অৰ ডিফাৰেন্স সো 8 years অৰ গ্যাপ 8 years অৰ ডিফাৰেন্স হ'ব আৰু 16 আৰু 1 এতিয়া এই বি টো আমি নেগলেক্ট কৰিম এ আৰু সি ৰ মাজতহে কম্পাৰিজনটো হৈ আছে সো ইয়াতে চাওক আপোনালোকে 16 to 6 হৈছে আৰু 1 to 1 হৈছে obviously ৰেশিওটো ব্যালেন্স হৈ থকা তো যেহেতু ব্যালেন্স হৈ থকা নাই আমি obviously এটো ব্যালেন্স কৰিব লাগিব ব্যালেন্স কৰিবৰ কাৰণে আমি কি কৰিম ইয়াতে চাওক 16 ৰ পৰা 1 কিমানৰ ডিফাৰেন্স 15 আৰু 6 ৰ পৰা 1 কিমানৰ ডিফাৰেন্স 5 সো এতিয়া 5 আৰু 15 ৰ গ্যাপ তো গ্যাপটো একে থাকিব মই কিয় গ্যাপটোৰ কথা কৈছিলো কাৰণ মই অলপ আগতে কৈছিলো যেটো এজ দুজন ব্যক্তিৰ মাজত যেটো এজ থাকে হেতু এজৰ যেটো ডিফাৰেন্স থাকিব হেতু সদায় মৰাললৈকে সেম হৈ থাকিব তো আফটাৰ 8 years যেটো A আৰু C ৰ এজৰ ডিফাৰেন্স হ'ব হেতু একেই থাকিব সো ইয়াতে চাওক A আৰু C ৰ যেটো এজৰ ডিফাৰেন্স হেতু 15 হৈ আছে কিন্তু আফটাৰ 8 years কিমান হৈ আছে 5 আফটাৰ 8 years এটো 15 হৈ থাকিব সো obviously আমি কি কৰিব লাগিব এই যেটো 5 আছে ইয়াক আমি 15 কৰিব লাগিব 15 কৰিবৰ কাৰণে এটো ইনটু 3 তো ইনটু 3 যেতিয়া আমি কৰিছো obviously গোটেই ৰেশিওটো আমি কি কৰিব লাগিব ইনটু 3 কৰিব লাগিব A আৰু C
So B to আমি অলপ টাইমৰ কাৰণে নেগলেক্ট কৰিছো A is to C ৰে কম্পেৰিজনটো চলি আছে so A is to C প্ৰেজেন্টৰ যেটো আছে হেতু 16:1 হৈ আছে A is to C এটো 16:1 হৈ আছে আৰু 8 years after 8 years মানে +8 years যেটো বনিব হেতু ইনটু কৰাৰ পিছত এতিয়া ইনটু কৰাৰ পিছত কিন্তু A ৰেশিওটো আপোনালোকে নেগলেক্ট কৰিব লাগিব যেটো নতুন বনিছে তাতে আমি ফোকাস কৰিম So after 8 years plus 8 years যেটো হ'ব হেতু 18 into কৰাৰ পিছত 18:3 okay so যেটো ডিফাৰেন্স আহিছে হেতু plus 8 years হৈ আছে so এটো হৈ যাব 2 পাৰ্ট আৰু ইয়াৰ পৰা হৈ যাব এটো 2 পাৰ্ট আৰু এটো ডিফাৰেন্সটো কিমানৰ আছিল 16 ৰ পৰা 8 কিমানৰ হৈছিল 8 ইয়াৰ্ছত হৈছিল so obviously 2 পাৰ্ট দুটা পাৰ্টৰ ভ্যালুটো আমাৰ কিমান হৈ যাব 8 হৈ যাব 8 ইয়াৰ্স হৈ যাব so obviously 1 পাৰ্টৰ ভ্যালুটো আমাৰ কিমান হৈ যাব 4 ইয়াৰ্স হৈ যাব so 1 পাৰ্টৰ ভ্যালুটো যেটো 4 ইয়াৰ্স আমি ইয়াৰ পৰাই A4 টো যদি মই A ৰেশিওটো পুট কৰি দিউ যেটো 16:8:1 আছে তো obviously আমি কি হম প্ৰেজেন্ট এজ অফ A B and C টো পাই যাম so obviously ইয়াতে যদি মই পুট কৰো A is to B is to C 16:8:1 হৈ আছে আৰু 1 পাৰ্টৰ ভ্যালুটো মই কিমান পালো 1 part is equal to 4 years পাইছো so 1 part is equal to 4 years so 16:4 8 into 4 1 into 4 যেতিয়া মই কৰিম আৰু এই যেটো পাম এটো আমি প্ৰেজেন্টেজ পাম A B C প্ৰেজেন্টেজ পাম A B C so obviously এটো হৈ যাব 64 আৰু এটো হৈ যাব 64 years 32 years 8 4 is 32 আৰু এটো হৈ যাব 4 years so এইকিটা হৈ গল 64 32 আৰু 4 এইকিটা জিকিটা পালো এইকিটা আমি A B C ৰ প্ৰেজেন্টেজ পাই গলো তাৰমানে প্ৰেজেন্টত A raised to 64 B to 32 আৰু C 4 years এতিয়া আমি কোৱেশ্চনটো পঢ়িম নেক্সট কি কৈছে ইয়াৰ লকে আমি উলিয়াই ললো এতিয়া কৈছে if the product of the ages of B and D is 640 B আৰু D মাল্টিপ্লাই কৰিলে D বুলি এজন fourth person আছে B আৰু D যদি আমি age to মাল্টিপ্লাই কৰো আমি কিমান পাও 640 পাও so obviously ইয়াতে B আৰু D তো B ৰ যেটো প্ৰেজেন্ট আছে হেতু তো obviously 32 হৈ আছে তাৰমানে B আৰু D যদি আমি মাল্টিপ্লাই কৰো B into D যেতিয়া আমি কৰিম obviously তো 640 হৈ আছে so B raised to 32 তো 32 into D যেতিয়া কৰিম আমি obviously কিমান পাম 640 পাব লাগিব তাৰমানে ইয়াৰ পৰা যদি মই D টো উলিয়াও D raised to কিমান হৈ যাব 32 আৰু 640 যদি আমি 32 ৰে ডিভাইড কৰি দিও obviously 20 হৈ পাই যাম তাৰমানে D ৰ যেটো প্ৰেজেন্টেজ এই যেটো পাম এটো D ৰ প্ৰেজেন্টেজে পাম আমি কাৰণ আমি প্ৰেজেন্টেজৰ ৰেশিও পৰা ইউজ কৰি পেলাই উলিয়াইছো তো এটো হল D ৰ প্ৰেজেন্টেজ so প্ৰেজেন্টেজ অফ D is 20 years D ৰ যেটো প্ৰেজেন্টেজ হেতু 20 years আমাক কোৱেশ্চনত কি উলিয়াবল দিছে আৰু আমাক কৈছে কোৱেশ্চন আৰু কৈছে and the difference between the age of D and E is 16 আৰু E is older than D তাৰমানে E to D কে ডাঙৰ তো E to যদি D কে ডাঙৰ D ৰ প্ৰেজেন্টেজ টো যদি আপোনালোকে 20 পাইছে so obviously E minus D যেটো হ'ব E minus D will be equal to 16 E minus D will be equal to 16 so E ৰ যেটো age হয় E minus 20 will be equal to 16 আৰু ইয়াৰ পৰা E raise কিমান ওলাই যাব obviously 20 ইফালে গৈ যালে 36 years তাৰমানে E ৰ যেটো এজ হ'ব হেতু 36 আৰু B ৰ যেটো প্ৰেজেন্টেজ হেতু আমি 20 পাইছো কিন্তু কোৱেশ্চনত আমাক এটো হুদা নাই আমাক কি বুলি হুদিছে এভাৰেজ এজ অফ E and C আমি গোটেই গিটাৰে এজ পাই গলো A B C D E এতিয়া কি কৈছে E আৰু C ৰ এভাৰেজটো উলিয়াবল দিছে so obviously E ৰেজটো আমি কিমান পাইছো E ৰেজটো আমি পাইছো 36 আৰু C ৰ যেটো এজ আছে এটো কিমান হৈ আছে 4 হৈ আছে so এহেত দুটাৰ যদি আমি এভাৰেজ উলিয়াও so obviously কিমান হৈ যাব E plus C divided by 2 so E to 36 হৈ আছে আৰু C to 4 আছে 36 plus 4 divided by 2 that is equal to 20 years 40 divided by 2 is 20 so your option answer will be 20 years E আৰু C যেটো এভাৰেজ হৈছে so এটো আপোনালোকৰ answer হৈছে 20 years is your correct answer so option check কৰিব 20 years কৰিছে option number B তে আছে 20 years so obviously এটো 20 years হৈ আছে এই কোৱেশ্চনটো যদি আমি xyz লৈ কৰিবলৈ যাও এটো কোৱেশ্চন আমি কৰিব নোৱাৰিলো হয় কাৰণ কোৱেশ্চনটোৰ লেন্থ ওয়াইজ আমি কোৱেশ্চনটো অলপ দীঘলু হয় so এটোৱে আছিল কোৱেশ্চনটো নেক্সট কোৱেশ্চনটো লৈ গৈছো একে টাইপৰে কোৱেশ্চন হয় so ইয়াতে কৈছে the multiplication of the present যদি আমি মাল্টিপ্লাই কৰো A B C তেতিয়া আমি কিমান পাও 512 আপোনালোকে কৰিয়ে পেলক যেটো কোৱেশ্চন কৈছে তাৰমানে A into B into C যেটো কৈছে ইনটু কৰিলে আমি কিমান পাই যাও 512 পাই যাও ওকে এটো কোৱেশ্চন কৈছে এটো থৈ দিও and the sum of the present age of A and B sum of the present age তাৰমানে A plus sum of the present age of A and B তাৰমানে A plus B যেতিয়া কৰো
চাওঁ the present age of A and B is 12 years. Okay. A plus B 12 years. Sum of the present age. এইটো কৈছে A and B plus কৰিলে 12 years হয়. Find the present age of C. Present age of C উলিয়াবলৈ দিছে if the present age of B to that of A is same as the ratio of the present age of C to B. তো ইয়াৰ পৰা এটা কনসেপ্ট ড্ৰ কৰিব পাৰো present age of B to that of A তাৰমানে B is to A. Present age of B to A, B is to A কাৰ ইকুৱেল বুলি কৈছে present age of C to B তাৰমানে ইয়াতে হ'ব C is to B এইটো বস্তু হ'ব তো এইটো বস্তু হোৱাৰ লগে লগে আপোনালোকে কি কৰিব পাৰিব is to মানে কি B by A so B by A will be equal to C by B ইয়াৰ পৰা আমি কি পাম B square will be equal to AC B square will be equal to AC এইটো পাই যাম so obviously এইটো পাই যোৱাৰ লগে লগে আমি এটা বস্তু আমি দেখিব পাৰিছো ইয়াৰ পৰা আপোনালোকে চাওক A into B into C 512 হৈ আছে আৰু AC ৰ ভ্যালুটো আমি কিমান পাইছো B square আপোনালোকে ইয়াত যেটো AC into হৈ আছে A into C এটোটো into হৈ আছে ইয়াতে আপোনালোকে B square টো পুট কৰি দিও so obviously আমি পুট কৰি দিম এতিয়া A into B into C আমাৰ কিমান হৈ আছে 512 হৈ আছে 512 হৈ আছে আৰু A into C মাল্টিপ্লাই কৰি আমি কিমান পালো B square কাৰণ B square is equal to AC পাইছো so A into C টো হৈ আছে so ইয়াতে আমি B square পুট কৰি দিম B square into B A B টো যেটো থাকে হেতু হৈ যাব so B square into B will be equal to 512 so ইয়াৰ পৰা কি হ'ব আমি B square into B যদি কৰো এটো B cube হৈ যাব B cube ৰ ভ্যালু যেটো আমাৰ হৈ যাব 512 আৰু আমি জানো 512 এটা কিউবিক নাম্বাৰ হয় মানে B cube will be equal to obviously আমি 8 ক যদি 3 বাৰ ইনটু কৰো হেতুৱে আমাৰ 512 হয় 8 into 8 into 8 আপোনালোকে কিউব আৰু স্কয়াৰ টো আমি আগতেই পঢ়িবলৈ দিছো so 512 is a cubic number B cube is equal to যদি 8 হয় so obviously B will be equal to 8 years তাৰমানে B যেটো s হয় হেতু আমাৰ 8 years ওলাব so এতিয়া বাক উলিয়াব কি দিছে কোৱেশ্চনত হেতু চাম B is to 8 years কিন্তু আমাক কি বুলি কৈছে কোৱেশ্চন find the present age of C আমাক C ৰ present age উলাব দিছে B ৰ present age টো উলিয়াবলৈ দিয়া নাই সো হেতুৰ কাৰণে আমি কি কৰিম এতিয়া সক B ৰ age টো আমি 8 পাইছো এই যেটো 8 পাইছো এই যেটো 8 পাইছো B ৰ present age এটো আমি কিহত পুট কৰিব পাৰিম এতিয়া ইয়াতে পুট কৰিম B ৰ age টো আমি কিমান পালো 8 পাইছো এই 8 টো আমি এটো ইকুৱেশনত পুট কৰিম এটো ইকুৱেশনত যেতিয়া পুট কৰিম আমি a + b ইয়াৰ পৰা আমি কি পাই যাম a raised to পাই যাম সো আ পুট কৰি দিছো সো এটো a + b যেটো আছে এটো আমি 8 পাইছো a + 8 = 12 সো a will be equal to 4 তাৰমানে a ৰ যেটো s পালো হেতু 4 পাই গলো সো আমি a raised to পাই গলো 4 years আৰু b টো কিমান পালো 8 years আমাক কি হৰ লাগে c raised to লাগে তো c raised to কৰ পৰা ওলাব So obviously আমি যদি ইয়াতে পুট কৰি দিও a raised to 4 years b raised to 8 years আৰু c টো তেতিয়া ইয়াৰ পৰা ওলাই যাব এটো ইকুৱেশনৰ ডাইৰেক্ট so ইয়াতে চাওক a into b into c is equal to 512 a ৰ যেটো আছে এটো আমি কিমান পালো অলপ আগতে 4 years এটো পুট কৰি দিও 4 into b টো কিমান পালো 8 পুট কৰি দিও 8 আৰু এটো হল c is equal to 512 So এতিয়া কি হ'ব c টো আগে so 32 হৈ যাব 4 into 8 32c so ইয়াৰ পৰা 32c will be equal to 512 হৈ যাব so ইয়াৰ পৰা যদি মই c raised to উলিয়াবলৈ চাও 512 ক মই 32 এ ডিভাইড কৰি দিব লাগিব 32 so ইয়াতে যদি মই ডিভাইড কৰিবলৈ চাও obviously এটো 32 into 20 যদি কৰো এটো হৈ যাব So divide কৰিছো $16 32 ক যদি আমি 16 টাইমস কৰো 16 এৰে ইনটু কৰো ডাইৰেক্টলি যাব এটো 16 so c raised to আমাৰ ওলাব 16 years so c raised to হদিছিলে এই 16 years কথাটোৱে হদিছিলে so obviously এটো আমাৰ 16 years উলাই গৈছে আমাৰ c যেটো প্ৰেজেন্ট age হয় so obviously ইয়াৰ কারেক্ট আনসার to হ'ব 16 so c's present age will be 16 years so 13 into 16 is 512 so obviously option number b তে আছে 16 years so আমাক c present age to হদিছে so obviously option number b টো আপোনালোকৰ কারেক্ট আনসার হৈ যাব
কুৱেশ্যনটো একো নাছিলে, কুৱেশ্যনটো জাষ্ট আমি যেনেকৈ কৈছে ইকুৱেশ্যন ফৰ্ম হৈছে, য'ত ইকুৱেশ্যন ফৰ্ম হ'ব এজৰ ৰিলেটেড প্ৰব্লেমত তাতে আপোনালোকে ইকুৱেশ্যন ফৰ্ম কৰি ইজিলি কৰিব পাৰিব। জাষ্ট আপোনালোকে অলপ কুৱেশ্যনটো অবজাৰ্ভ কৰিব লাগে। ইয়াতে যেনেকৈ বি কিউবৰ ভেলুটো আমি কেনেকৈ উলিয়াইছোঁ, ছাবষ্টিটিউট কৰি পেলাই উলিয়াইছোঁ, ঠিক তেনেকুৱাই বস্তু ইয়াতে যিটো কৈছে এই বস্তুটো ইম্পৰ্টেণ্ট আছিলে, এ ইজ টু বি ইজ টু বি ইজ টু এ ইজ ইকুৱেল টু চি ইজ টু বি বুলি কুৱেশ্যনটো আমাক কৈ থৈ দিছে। ইয়াৰ পৰাই আমি বি স্কুৱেৰ ইকুৱেলছ টু এ চি উলিয়াই ল'ব পাৰিছোঁ। অ'কে, চ' কুৱেশ্যনটো দীঘল নাছিলে, জাষ্ট আমি কুৱেশ্যনটো কৰিব লাগিছিল। চ' এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। এনেকুৱা এতিয়া আমি আজিৰ ছেশ্যনটোত আমি কি শিকিছোঁ, আমি জাষ্ট এইটো শিকিছোঁ যে ৰেচিঅ' য'ত বেলেঞ্চ কৰিব লাগে ত'ত আমি বেলেঞ্চ কৰিছোঁ, আৰু য'ত কুৱেশ্যনটো আমি ইকুৱেশ্যন ফৰ্ম কৰি কৰিব পাৰোঁ ইকুৱেশ্যনৰ মতেদি, তাত আমি ইজিলি ইকুৱেশ্যন ফৰ্ম কৰি কৰিব পাৰিছোঁ। চ' ৰেচিঅ'ৰ কুৱেশ্যনবিলাক most টাইপ অফ ৰেচিঅ'ৰ কুৱেশ্যন আমি ৰেচিঅ' ইউজ কৰি ছল্ভ কৰোঁ। য'ত এক্স বা ইকুৱেশ্যন ফৰ্ম কৰিব লাগে সেইবিলাক টাইপো মই আজি ডিছকাছ কৰিছোঁ। এতিয়া এই যিটো কুৱেশ্যন আপোনালোকে ডিছপ্লেত দেখিছে, ইয়াতে কৈছে দ্য ৰেচিঅ' অফ দি এজেছ অফ পি কিউ আৰ এণ্ড দ্য ৰেচিঅ' 4:7:9। এইটো প্ৰেজেণ্ট এজৰ ৰেচিঅ' কৈছে, আৰু কৈছে 8 years ago বুলি কৈছে আৰ্ছ এজ ৱাজ ইকুৱেল টু কিউজ প্ৰেজেণ্ট এজ। তাৰমানে যিটো প্ৰেজেণ্ট এজ হয়, প্ৰেজেণ্ট এজ যিটো কৈছে প্ৰেজেণ্ট পি ইজ টু কিউ ইজ টু আৰ, পি কিউ আৰৰ যিটো প্ৰেজেণ্ট এজ হয় সেইটো আপোনালোকক কিমান বুলি কৈছে, 4:7:9 বুলি কৈছে। 8 years ago, 8 years ago মানে প্ৰেজেণ্টৰ পৰা 8 years ago তাৰমানে -8 হ'ব, -8 8 years ago বুলি কৈছে। চ' -8 years ago আৰ্ছ এজ ৱাজ ইকুৱেল টু কিউজ প্ৰেজেণ্ট এজ। আৰৰ যিটো এজ আছিলে এইটো কিউ প্ৰেজেণ্ট এজৰ লগত ইকুৱেল আছিলে। তাৰমানে যদি ইয়াতে মই 4x 7x আৰু 9x কনচিডাৰ কৰোঁ, ইয়াত মই এইকাৰণে কনচিডাৰ কৰিছোঁ কাৰণ এইটো প্ৰেজেণ্ট এজ হৈ আছে। 8 years ago বুলি ক'লে কি হ'ব, 9x 8 years ago আৰ্ছ এজ ৱাজ ইকুৱেল টু কিউজ প্ৰেজেণ্ট এজ। 8 years ago আৰৰ যিটো এজ হয় তাৰমানে 9x - 8 ইজ ইকুৱেল টু কাৰ লগত ইকুৱেল বুলি কৈছে, কিউ প্ৰেজেণ্ট এজ। কিউ প্ৰেজেণ্ট এজটো কিমান হৈ আছে, 7x। তাৰমানে 9x - 8ৰ ভেলুটো 7xৰ লগত ইকুৱেল বুলি কৈছে। এইটোৱে কৈছে কুৱেশ্যনটোত। একৰ্ডিং টু কুৱেশ্যন যিটো আপোনালোকৰ ইকুৱেশ্যন ফৰ্ম হ'ব, ইকুৱেশ্যন যিটো বনি আহিব সেইটো এইটো বনি আহিব, 9x - 8 ইকুৱেলছ টু 7x। চ' ইয়াৰ পৰা যদি মই এক্সৰ ভেলুটো উলিয়াওঁ, অবভিয়াছলি 2x উইল বি ইকুৱেল টু 8, 2xৰ ভেলুটো 8, চ' এক্সৰ ভেলুটো কিমান হৈ যাব, 4 হৈ যাব। এই যিটো এক্সৰ ভেলু 4 ওলাইছে, এই ভেলুটোৱে যদি মই এইটো ইয়াত পুট কৰি দিওঁ, অবভিয়াছলি গোটেইকেইটাৰে আমি প্ৰেজেণ্টেজ পাই যাম। চ' মই যদি পুট কৰি দিওঁ, পি ইজ টু কিউ ইজ টু আৰ কিমান ওলাব চাই লওক, পি ইজ টু কিউ ইজ টু আৰ। অবভিয়াছলি ইয়াতে যদি মই 4টো পুট কৰি দিওঁ, এইটো হৈ যাব 4 × 4 16, ইয়াতে 4টো পুট কৰি দিম এইকেইটাক। চ' কিউটো হৈ যাব 28 আৰু আৰটো হৈ যাব আপোনালোকৰ 36 years। চ' এইকেইটা আপোনালোকৰ প্ৰেজেণ্টেজ ওলাব পি কিউ আৰৰ। এতিয়া আমাক কুৱেশ্যনত কি বুলি কৈছে চাওক, হোৱাট ইজ দ্য ছাম অফ দেয়াৰ প্ৰেজেণ্টেজ, তেওঁলোকৰ ছামটো কিমান হয় সেইটো সুধিছে। চ' গোটেইকেইটা যদি আমি প্লাছ কৰি দিওঁ, এইকেইটা গোটেইকেইটা 30, এইটো 50, এইটো 60, এইটো 68, হোৱাট ইজ দ্য ছাম অফ দেয়াৰ প্ৰেজেণ্টেজ। Eight years ago, R's age was equal to Q's present age. Okay. So total যেটো এইটো হ'ব, এইটো আপোনালোকে প্লাছ কৰি দিব 16, 28, 36 আপোনালোকে প্লাছ কৰি দিব 8 years। এইটোৱে আপোনালোকৰ ছাম অফ দি প্ৰেজেণ্টেজ বুলি সুধিছে। আমি ইকুৱেশ্যন ফৰ্ম কৰিলোঁ, ইকুৱেশ্যন ফৰ্ম কৰি আমি এক্সৰ ভেলু উলিয়ালোঁ। তাৰপিছত এইটো আমি প্ৰেজেণ্টেজ পালোঁ পি কিউ আৰৰ, পি কিউ আৰৰ প্ৰেজেণ্টেজটো পালোঁ। গোটেইকেইটা আপোনালোকে প্লাছ কৰি দিব, 16, 28, 36 আমি প্লাছ কৰিম। আমাৰ প্ৰেজেণ্টেজৰ যিটো ছাম হয় সেইটো উলিয়াবলৈ দিছিলে কুৱেশ্যনত। চ' অবভিয়াছলি এইটো আপোনালোকৰ 8 years হ'ব। চ' অপশ্যন নম্বৰ ডি এইটোৱে আপোনালোকৰ কাৰেক্ট আনচাৰ হৈ যাব। অ'কে, তো কুৱেশ্যনটো চিম্পল আছিলে। ইয়াত আমি আপোনালোকৰ ৰেচিঅ' ল'ব লগা হোৱা নাই, যিটো কুৱেশ্যনত কৈছে তেনেকৈ আমি কৰি গৈছোঁ। ইকুৱেশ্যন এটা ফৰ্ম হৈছে ইজি কুৱেশ্যন। চ' ডাইৰেক্টলি আমাক প্ৰেজেণ্টেজ আমি এইকেইটা প্লাছ কৰি 16, 28, 36 প্লাছ কৰি যিটো ওলাব সেইটো আপোনাৰ 8 years হৈ যাব। অ'কে, চ' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িম এতিয়া। নেক্সট কুৱেশ্যন যিটো কৈছে, কুৱেশ্যনটোত এবাৰ ডিছপ্লে হৈছে, কুৱেশ্যনটো চাব আপোনালোকে এবাৰ নিজেও পঢ়িব। ইয়াতে কৈছে এ ছান ইজ 26 years younger than his father। তাৰমানে ফাদাৰ আৰু ছানৰ ৰিলেশ্যনটো দেখুৱাইছে। যদি ফাদাৰ আছে, ফাদাৰ ইজ টু ছান, ছানটো যদি এক্স হয়, ছানৰ এজটো এক্স বুলি ধৰক, আৰু ফাদাৰটো কিমান হৈ যাব, এক্স প্লাছ 26 হৈ যাব।
So from 8 years from now, his father's age দেউতাকৰ যিটো বয়স সেইটো 2 years less than twice his own age মানে এইটো চনৰ এজ কৈছে so 8 years from now তাৰমানে ইয়াতে হৈ যাব +8 ইয়াতেও হৈ যাব +8 +8 দুটাতে হ'ব 8 years from now বুলি কৈছে so x plus 26 +8 আৰু ইয়াতে চনৰ ক্ষেত্ৰত হ'ব ইছটো এটো হৈ যাব x plus 8 okay 8 years from now ইয়াতে কি কৈছে 8 years from now father's age will be 2 years less than twice father যিটো age আছে এটো 2 years less than twice his own age তাৰমানে x plus 26 plus 8 will be equal to 2 twice বুলি কৈছে এখানে 2 into x plus 8 আৰু এটো -2 2 years less বুলি কৈছে নহয় 2 years less than twice his own age মানে sonor age কৰ so এটো ইকুৱেচন আপোনালোকে ফ্ৰম হ'ব এই ইকুৱেচনটো ফ্ৰম হ'ব x plus 26 plus 8 will be equal to 2 into x plus 8 minus 2 এইখিনি ইকুৱেচন আপোনালোকে এতিয়া সলভ কৰিব আৰু ইয়াৰ পৰা আপোনালোকৰ x ৰ ভ্যালুটো উলিয়াব আৰু আমাৰ যেটো হৈছে প্ৰেজেন্ট এজ অফ সান প্ৰেজেন্ট এজ অফ x ৰ ভ্যালুটোৱে আমাৰ ইয়াৰ আনসাৰ হ'ব কাৰণ সানটো আমি x বুলি ধৰিছো so obviously এটো আপোনালোকক according to question যেটো কৈছে হেনেকে আপোনালোকৰ ইকুৱেচনটো ফ্ৰম হৈছে so এটো চাও এটো হৈ যাব আপোনালোকৰ x plus 34 will be equal to twice x plus 16 minus 2 এটো -2 so x plus 34 will be equal to twice x plus 14 হৈ যাব এটো ইকুৱেচন সলভ কৰক আপোনালোকে x টো ইফালে হৈ যাব so x will be equal to 34 minus 14 20 years এই যেটো হয় x ৰ ভ্যালু এটোই আমি সনৰ এজ আছিলে sons present age দিছে sons is এটো প্ৰেজেন্ট এজ হয় সনৰ সো এটোই আপোনালোকৰ 20 ইয়ার্স আইছে এটো একদম সিম্পল কোৱেশ্চন আছিল জাস্ট ইকুৱেচনটো ফৰ্ম কৰিব লাগে সো এইখিনিয়ে কোৱেশ্চন আছিল আমাৰ আজি এই সেশনটোত আমি এই সেশনটোত আজি তিনটা ক্যাটেগৰিৰ কোৱেশ্চন সলভ কৰিছো ফাৰ্স্ট অফ অল আমি কি কৰিছো ফাৰ্স্ট কোৱেশ্চন বিলাক যি আছিলে তাতে আমি ৰেশিওটো ব্যালেন্স কৰিছো ব্যালেন্স কৰাৰ পিছত আমি ৰেশিওটো সলভ কৰিছো ওকে এই কোৱেশ্চন কিটাত আমি ৰেশিওবোৰ ব্যালেন্স কৰিছো ব্যালেন্স কৰাৰ পিছত আমি তাকে আমি কম্পেয়াৰ কৰি পেলাই আমি প্ৰেজেন্টেজ উলিয়াইছো নেক্সট তাৰ পিছত আমি কি কৰিলো আমি ইয়াতেও আমি ব্যালেন্সে কৰিছো নেক্সট ইয়াতে ইকুৱেচন ফৰ্ম কৰিছো এইকিটা ইকুৱেচন ইয়াতে আমি ইকুৱেচন ফৰ্ম কৰি পেলাই কেনেকৈ সলভ কৰিব লাগে ৰেশিও হেতু আমি চাইছো সো আজিৰ ক্লাছটোত আমি তিনটা ক্যাটেগৰি এজ ৰিলেটেডৰ ৰেশিও ইউজ কৰা তিনটা ক্যাটেগৰিৰ সলিউশন আমি কৰিছো যত আমি ফাৰ্স্টত ব্যালেন্স কৰিছো নেক্সট আমি ৰেশিওটো আমি কেনেকৈ ইউনিফৰ্ম কৰিব লাগে ইউনিফৰ্ম কৰাৰ পিছত আমি ৰেশিওটো কম্পেয়াৰ কৰিছো হেতু কোৱেশ্চন আৰু ইকুৱেচন ফৰ্ম হৈছে লাষ্ট দুটা কোৱেশ্চন সো ৰেশিওৰ কোৱেশ্চন বেসিক্যালি আমি এই তিনটা ওয়েতে এজ ৰিলেটেড প্ৰবলেম বিলাক ৰেশিও ইউজ কৰি আমি তিনটা ওয়েতে কৰিব পাৰো সো আজিৰ ক্লাছটোত আমি এজ ৰিলেটেড টপিকটো ডিসকাস কৰিলো ইউজিং ৰেশিও সো এটো আছিল নেক্সট এখিনি আজিৰ সেশনটোত ইমানখিনি আমি ষ্টাডি কৰিছো নেক্সট আকৌ লগ পাম আপোনালোকক নেক্সট সেশনত বেংকিং সেশনত সো আজিৰ ক্লাছটো আমি ইয়াতে অন্ত কৰিম ইয়াতে শেষ কৰিম তেতিয়ালৈকে থ্যাংক ইউ